এটা বৰহুনৰ বতৰলৈ মই মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এণ্ড ৱেলকাম বেক টু মাই চেনেল। আগৰছোঁ আজি সকলোৱে ভাল লাগিছে, মোৰো ভাল, মোৰ হ'ল আজি এক্সাম শেষ, সেয়েহে মই ভাবিলোঁ আজি বোলো এটা ভিডিঅ' আপলোড কৰোঁ। আৰু ভিডিঅ'টো মানে মই আজি মই ব্লগ দিম বুলি ভাবিছোঁ, লং ব্লগ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু যদি ভাল পায়। হেল্ল' গাইজ, আজি মোৰ এক্সাম শেষ হৈ গ'ল আৰু মই একদম মানে মনটো ভাল লাগিছে নহয় এক্সাম শেষ হৈ যোৱাৰ কাৰণে। চ' মই মানে এক্সাম মানে স্কুলৰ পৰা আহি পালোহি আৰু পোৱাৰ পিছতে মই ভাবিলোঁ বোলো আজি বোলে বৰষুণৰ বতৰ হৈছে, মই বোলো ওপৰলৈ গৈ পিনি চাই লওঁ ভিউটো কি হৈছে। আৰু ভাবিলোঁ যে মই বোলো বহুত দিন ব্লগো বনোৱা নাই এক্সাম হৈ থকাৰ কাৰণে, মই ভাবিলোঁ আজি ব্লগো বনাম। চ' যদি এইকেইদিন মোৰ এক্সাম শেষ হ'ল ন, আপোনালোকে একদম চিন্তা নকৰিব, মোৰ ব্লগ এতিয়া গৈ থাকিব, ইউটিউবত ভিডিঅ'জ বনি থাকিব মানে গৈ থাকিব, বেলেগ বেলেগ নিউ ভিডিঅ'জ মই ক্ৰিয়েট কৰিম। আৰু মই মোৰ আমাৰ মানে ওপৰৰ ভিউটো মই প্ৰথমতে এবাৰ দেখুৱালোঁ বাৰু, ষ্টাৰ্টিঙতে দেখুৱালোঁ আৰু এতিয়া মই দেখাই দিছোঁ ৰ'ব ধুনীয়াকৈ মানে দূৰৰ পৰা। এয়া আমাৰ অকণ মানে এখন গাঁও নেকলেডিং, সকলোৱে বহুতখিনি পাই চাগে, আমাৰ শিৱদৌল ওচৰতে আমাৰ ঘৰটো। আৰু আমাৰ মই গোটেই গাঁওখন আমাৰ দেখুৱাব পৰা নাই, কিন্তু মানে অলপ কমকৈ আধা গাঁওখন আমাৰ ইয়াতে দেখি পায় ওপৰৰ পৰা। বাৰু চাদৰ ওপৰলৈ মই নাযাওঁগৈ, চাদৰ ওপৰত দৰ্জা মাৰি থোৱা আছে, চ' নাযাওঁ, মোৰ ভয় লাগিব। আৰু বান্দৰো আছে, লগতে বৰষুণো দি আছে, বাৰু মই বেলেগ এদিনা আপোনালোকক দেখাম। একদম ভাতবিলাক খাই লওঁগৈ, মানে ভাত মায়ে বনাই আছে কিন্তু ভাত হোৱা নাই, খামগৈ আৰু অলপ। তেনেহ'লে আপোনালোকে মোক ভিডিঅ' চাই যাওক আৰু মই আপোনালোকলৈ দি আছোঁ। দেখিলোঁ ভণ্টিয়ে অকলে অকলে আম খাই আছে, দেখিছেনে? মই আহিলোঁ সেইকাৰণে বান্দৰৰ নিচিনাকৈ আৰু আকৌ খাবলৈ আহিছোঁ দেই। গৰম দিন বাৰু কাৰ কাৰ ফেভৰেট ক'ব দেই। গৰম দিনত আমি ইমান ধুনীয়া ধুনীয়া আম খাবলৈ পাওঁ, আৰু আম কাৰ কাৰ ফেভৰেট সেইটো মোৰ কমেণ্টত ক'ব, যদি ক'বলৈ খোলা থাকে। মানে গৰমৰ দিনত আমি ইমান ধুনীয়া ধুনীয়া, গৰমটো ভালো বা বেয়াও, ইমান ধুনীয়া ধুনীয়া আমি বস্তু খাব পাওঁ, আৰু লগতে আমটোতো একদম মানে ফেভৰেট আৰু চবৰে। টিভিটো চাবলৈ লৈছিলোঁহে, টিভিটো ন ছিগনেল হ'লেই। হেল্ল' বোলো এক্সাম শেষ হৈছেহে, চাবলৈকে নাপামচোন এতিয়া, বাবাক ঠিক কৰি দিবলৈ ক'ব লাগিব আৰু। ভণ্টিয়ে মই আকৌ মহাভাৰত এখন লাগিলোঁ দেই, মানে এনেই ধেমালিতে কিন্তু আকৌ সঁচা খচি মহাভাৰত নহয়, দেখিছেনে কিমান পাৱাৰফুল ফাইটাৰ্ছ হয় আমি। তাৰপিছত আমাৰ কুকি আৰু মোৰ মাজত হ'ল কাজিয়া, মই সেইকাৰণে তাইক মানে মতা নাই মেলা নাই ভিডিঅ'টো এতিয়া নুঠিয়াও, কাৰণ তাইক মই বহুত বেয়া পাইছোঁ। আৰু কেলে কাজিয়া লাগিলোঁ মই কম বাৰু, এটা সৰু কাজিয়া হৈছিল এটা ফোন, চ' মই বাৰু কম কেলে কাজিয়া লাগিলোঁ বাৰু, সেইটো আদিয়াও মোৰ চেনেলটো চাই থাকিব। আৰু বহুত দিলে বহুত ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং বস্তু আহিবলৈ আছে, ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰি থাকিব দেই, আৰু স্কিপ নামাৰিব, স্কিপ মাৰিলে এনেও মই এটা বস্তু মিছ হৈ যাব। আজি হেনো ভাইটিহঁত আহিব বুলি শুনি মই মোৰ টেবুলখনৰ পৰা চিলেক্ট কৰি দিলোঁ। পৰীক্ষা বুলি মই মোৰ টেবুলখনৰ অৱস্থা নাইকি কৰি থৈছিলোঁ, টেবুলখন চিলেক্ট কৰি ল'লোঁ। কিন্তু আজি ঘপককৈ প্লেন থাকিলোঁ কি, মোৰ পাপাক কৈছে যে তাহাঁতক নক'ব যে মই আহিছোঁ বুলি, চ' কিন্তু মই অলৰেডি গম পালোঁ পাপাই কথা পাতি থাকোঁ, মই ছোৱালী দি আছিলোঁ, ছোৱালীটো চাম চাম যে মই তাক মানে গৰম দেখুৱাই চাব দিম। মায়ে গধূলি এনেকৈ মায়ে মই দুজনী একেলগে বাহিৰত অলপ ঘূৰি আছোঁ। কাই কৈ দিয়া, কাই কৈ দিয়াচোন, এজনী মোৰ মা দেই, তো ভাইটি অহা নাই, ভাইটি আহিলে চাম ৰ'ব কি কৰোঁ। ভাইটি আহি পালেহি চাব, এতিয়া মই মানে অভাৰ এক্টিং কৰিম যে মই তাহি মই গমেই নাপাওঁ সি আহিব বুলি দেই, অভাৰ এক্টিং বাহঁতেও চাব মোৰ ৰিয়েকশ্যনটো, তাৰো ৰিয়েকশ্যনটো চাব বাৰু। পাপাই আনিছে মমো ভাগিহঁত আহিছে কাৰণে আৰু লগতে এক্সাম শেষৰ কাৰণে, এয়া পিয়া আকৌ এইবিলাক আনিছে কিবি কিবি, চ' এক্টিংটো বেছি অভাৰে হৈ গ'ল নেকি। এজনী মোৰ পি দেই, হাই
I'm going to try to do it. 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 I'm